নমস্কাৰ এই মুহূৰ্তৰ অন্য এক গুৰুত্বপূৰ্ণ খবৰ 9 আৰু 10 এপ্ৰিলত অনুষ্ঠিত হ'বলগা CPA-ৰ কাৰ্যবাহী সভাৰ বাবে বিশ্বজিৎ দৈমাৰীক বাসগৃহত সাক্ষাৎ কৰে BTR প্ৰধান প্ৰমোদ বৰুৱে লণ্ডনৰ কমনৱেলথ সংসদীয় সংস্থাৰ মহাসচিব কাৰ্যালয়ৰ ষ্টিফেন টুইক ৰণনীতি আৰু ব্যস্ততাৰ মুৰব্বী এমিলি ডেভিছ LAA অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বাসগৃহত সাক্ষাৎ কৰি আনন্দিত হৈ পৰে BTR প্ৰধান প্ৰমোদ বড়ো 9 আৰু 10 এপ্ৰিলত CPA-ৰ মধ্যবৰ্ষৰ কাৰ্যবাহী সভাৰ বাবে সভাত অংশগ্ৰহণ কৰিবলৈ অসমত থকা টুইক আৰু ডেভিছনলৈ স্বাগতম জনায় প্ৰমোদ বড়োৱে আনহাতে কেবিনেট মন্ত্ৰী উৰ্খাও গোৱাৰৰ লগতে আন সকলো উপস্থিত আছিল এই মুহূৰ্তত বিশেষ খবৰ যে BTR প্ৰধান প্ৰমোদ বড়োৱে বিশ্বজিৎ দৈমাৰীৰ বাসগৃহত সাক্ষাৎ কৰে আৰু লণ্ডনৰ যি কমনৱেলথ সংসদীয় সংস্থাৰ মহাসচিব কাৰ্যালয়ৰ ষ্টিফেন টুইক ৰণনীতি আৰু ব্যস্ততাৰ মুৰব্বী এমিলি ডেভিছ LAA অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বাসগৃহত এইদৰে কেইবাগৰাকীও ব্যক্তিয়ে সাক্ষাৎ কৰি আনন্দিত হৈ পৰে BTR প্ৰধান প্ৰমোদ বড়ো যি 9 আৰু 10 এপ্ৰিলত আহিবলগীয়া CPA-ৰ মধ্যবৰ্ষৰ কাৰ্যবাহী সভা সেই সভাত অংশগ্ৰহণ কৰিবলৈ অসমত থকা টুইক আৰু ডেভিছলৈ স্বাগতম জনাই BTR প্ৰধানগৰাকী আৰু যিখন সভাত যিটো সাক্ষাৎকাৰত উপস্থিত আছিল কেবিনেট মন্ত্ৰী উৰ্খাও গোৱাৰ লগতে আন সকলো এই মুহূৰ্তত বিশেষ খবৰ যে BTR প্ৰধান প্ৰমোদ বড়োৱে বিশ্বজিৎ দৈমাৰীৰ বাসগৃহত এইদৰে সাক্ষাৎ কৰাৰ পৰিলক্ষিত হয়